মেলি নতুন ভিডিওলৈ সকলোকে জনাইছো স্বাগতম আজি হৈছে 18 মাৰ্চ আৰু আজি হৈছে ফাকুৱা আৰু ফাকুৱা ৰোগে যেন সকলোৰে জীৱন ৰঙীন কৰি তোলে তাৰে কামনা কৰি এইখন হৈছে গোৱালপাৰা জিলাৰ আগিয়াত অৱস্থিত ঐতিহ্যমণ্ডিত যোগেন্দ্ৰনাথ মেমৰিয়েল উচ্চতৰ মাধ্যমিক বিদ্যালয় যিখন বিদ্যালয় 1948 চনতে স্থাপিত হৈছিল আৰু আজি এই বিদ্যালয়খনে 18 মাৰ্চ 2022 তাৰিখে 75তম বৰ্ষ অতিক্ৰম কৰিবলৈ সক্ষম হৈছে সেয়েহে আজি এই বিদ্যালয়খনত মহাৰাজৰ বৰ্ষ উপলক্ষে আজি উদুলি মুদুলি পৰিৱেশ গোটেই বছৰজোৰা কাৰ্যসূচীৰে মহাৰাজৰ বৰ্ষ পালন কৰিবলৈ 2022 চনৰ 18 মাৰ্চ তাৰিখে এই মহাৰাজৰ বৰ্ষৰ শুভ উদ্বোধন আজি কৰিলে আৰু এই বিদ্যালয়খনত পৰি যোৱা সকলো প্ৰাক্তন ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী মহোদয় আৰু বৰ্তমান এই বিদ্যালয়খনত অধ্যয়নৰত সকলো ছাত্ৰ ছাত্ৰী আজি প্ৰায় সংখ্যকে এই বিদ্যালয়খনত আজি উপস্থিত আছে আৰু ময়ো এগৰাকী এইখন বিদ্যালয়ৰ অধ্যয়নৰত ছাত্ৰী আছিলোঁ আৰু বিদ্যালয় জীৱনৰ ভালেকেইটা বছৰ এইখন বিদ্যালয়তে পঢ়ি অতিবাহিত কৰিলোঁ ভিডিঅ'টোৰ যোগেদি মহাৰাজৰ বৰ্ষৰ উদযাপনৰ কিছু মুহূৰ্ত আপোনালোক আগবঢ়াৰ আগতে বলক এতিয়া বিদ্যালয়খন আপোনালোকক পৰিভ্ৰমণ কৰাই আহোঁ আৰু বিদ্যালয়খন যিহেতু বহুত বছৰ আগৰে পুৰণি নতুন নতুন ভৱন বৰ্তমান নিৰ্মাণ কৰি আছে যদিও আৰু এইকেইটা ভৱন নতুনকৈ নিৰ্মাণ কৰিছে আৰু এতিয়া আপোনালোকক দেখুৱাম বিদ্যালয়খন আমি পঢ়াৰ সময়ত কি অৱস্থাত আছিল আৰু বৰ্তমানতো এইসমূহ ক্লাছৰুমতে মানে ক্লাছ হৈ আছে আৰু বলক এতিয়া বিদ্যালয়খনৰ মানে বাৰাণ্ডাই বাৰাণ্ডাই অলপ ফুৰি আপোনালোকক দেখুৱাই লৈ আহোঁ আৰু সোঁফালে তাতে বনাই আছে আজি মহাৰাজৰ বৰ্ষৰ কাৰণে মানে ভাত দালি এইবিলাক ভাজি সেইবিলাক বনাই আছে তাতে বিদ্যালয় এখনৰ লগত বহুতৰে বহুতো স্মৃতি জড়িত হৈ থাকে আৰু বিদ্যালয়তে বহুতখিনি সময় জীৱনৰ কটোৱা হয় আৰু ইয়াতে লগ পোৱাসমূহ শিক্ষক শিক্ষয়িত্ৰী আৰু বন্ধু বান্ধৱী দাদা বাইদেউ আৰু ভাইটি ভণ্টিসকলৰ স্মৃতি কেতিয়াও মানে মানসপটৰ পৰা পাহৰা নাযায় আৰু যিহেতু প্ৰাথমিক শিক্ষা শেষ কৰি মাধ্যমিক শিক্ষা লাভ কৰিবলৈ এইখন বিদ্যালয়ত সোমাইছিলোঁ গতিকে সেইখিনি সময়ৰ মানে স্মৃতি সঁচাকৈ এতিয়া মানসপটত ভাহি আছে সেইকাৰণে মানে স্কুলৰ বাৰাণ্ডাই বাৰাণ্ডাই ফুৰি কিছু হ'লেও স্মৃতি ৰোমন্থন কৰিছোঁ আচলতে বিদ্যালয়খনৰ প্ৰধান প্ৰধান কাৰ্যসূচীসমূহে ৰাতিৰ ভাগতে সমাপন হ'ল আৰু মই বিদ্যালয়খনত আহি সোমাইছোঁ প্ৰায় 1 বজাত দুপৰীয়া আৰু তেতিয়ালৈকে প্ৰায় সংখ্যক কাৰ্যসূচীয়ে শেষ হ'ল আৰু মই আহোঁতে সভা হৈ চলি আছিল আৰু বিদ্যালয়খনৰ এই কোণৰ পৰা ফিল্ডখনৰ দৃশ্যটো এনেকুৱা ধৰণৰ দেখি আৰু কিছু কাৰ্যসূচী এতিয়া বাকী আছে চাই থাকক ভিডিঅ'টো সম্পূৰ্ণৰূপে আঁতৰি নাযাব ৰাতিপুৱাৰ পৰা মই উপস্থিত নাছিলোঁ যদিও তাৰে কিছু ভিডিঅ' ক্লিপ মই সংগ্ৰহ কৰিছোঁ আৰু তাৰ কিছু দৃশ্য আপোনালোকক আগবঢ়াইছোঁ চাওক এতিয়া সেই দৃশ্যসমূহ আৰু মহাৰাজৰ বৰ্ষ উদযাপনৰ কাৰণে এইখন হৈছে গামোচাৰে বনোৱা অ' স্থায়ী গেট গেটখন খুবেই ধুনীয়া লাগিছে আৰু মোৰ ড্ৰেছটো অলপ বেলেগতকৈ বেলেগ হ'ল কাকো সোধাই নহ'ল কি পিন্ধিবি বুলি এয়া মানে ব্লাউজটো হ'ব লাগিছিল ৰঙা চাদৰখন হৈ গ'ল ৰঙা একো নাই হৈ গ'ল আৰু এনেও বেলেগতকৈ অলপ বেলেগেই হ'ব লাগে তেতিয়াহ'লে মানুহৰ চকুত লাগে নহয় জানো আৰু এতিয়া আমি শাৰী পাতি পাতি এয়া মানে ভোজৰ ব্যৱস্থা কৰিছে ইয়াত মহাৰাজৰ বৰ্ষ উপলক্ষে আজি আৰু এয়া ভাত দালি কি কি ব্যৱস্থা কৰিছে চাওকচোন আৰু এতিয়া শাৰী পাতি পাতি আছোঁ আপোনালোকক দেখুৱাই আছোঁ চাই থাকক দে আৰু আমি যিহেতু অসমীয়া মানুহ ভাতেই মেইন এয়া ভাত আৰু দালি এয়া হৈছে মাহৰ দালি এয়া হৈছে এখন মিক্স চব্জি ফুলকবি আছে ৰঙালাও আছে গাজৰ আছে আৰু এয়া হৈছে আলু ভাজি আৰু এয়াই মেইন হৈছে বগৰী টক আৰু লগতে পাপৰ আৰু এতিয়া পানী ল'ব লাগিব ইয়াৰ পৰা তাৰপিছত খাবলৈ বহি আছোঁ
আৰু মহাৰাজত বৰ্ষ উপলক্ষে ইয়াতে 75 খন পতাকা একেলগে উত্তোলন কৰিছে যেহেতু 75টো বৰ্ষ পাৰ কৰিলে কটিকে ইয়া 75 খন পতাকা ইয়াতে উদ্বোধন কৰিছে ৰাতিপুৱা ভাগতে আৰু উদ্বোধন কৰাৰ পিছত মুহূৰ্তটো দেখুৱাই দিছোঁ আপোনালোকক আৰু ইয়া ধুনীয়া কৈ হৈছিল আৰু মুকলি আকাশৰ তলত পতাকাসমূহ যেতিয়া এইদৰে উৰি থকা দেখা যায় আসলতে বহুত ভাল লাগে আসলতে ৰাতিপুৱা ভাগৰ পৰা যদি উপস্থিত থাকিব পাৰিলো হয় তেতিয়া হয়তো বহুত বেছি নিজৰ মনটোও ভাল লাগিল হয় কাৰণ আজি হলি এই কাৰণে যেহেতু ঘৰৰ কাম বনৰ ব্যস্ততা লড়াও হলি খেলিবলৈ গৈছিল ঘৰত জানে মোৰ বাহিৰে ঘৰত কোনো মানুহ নাই আৰু সেই কাৰণে মানে পলম হৈ গ'ল হাতে তথাপি কোনো কথা নাই আহিছোঁ যে আহাই এইখিনি যে দেখিব পাৰিছোঁ সেইখিনিও মোৰ কাৰণে বহুত বেছি সৌভাগ্য যেন অনুভৱ হৈছে কাৰণ আজিৰ দিনটোত কিন্তু এটা দুখৰ বিষয় মই ইয়াতে আহিলোঁ মোৰ সহপাঠী মাজন এজন ই বান্ধৱীয়ে ইয়াতে লগ পাইছোঁ আহিয়ে আৰু এয়া ৰাতিপুৱাৰ ভাগতে ইয়াতে 75খন পতাকা উত্তোলন কৰিছে আৰু বৰ্তমান আবেলি সময় প্ৰায় 3টা বাজিছে আৰু বৰ্তমান সময়ত অলপ মুহূৰ্ত আপোনালোকলৈ আগবঢ়াইছোঁ কাৰণ কেনো মিউজিক বাজি আছে সেইকাৰণে ভয় জবাৰ কৰিলোঁ আৰু এনেকুৱা এটা সোণালী মুহূৰ্তত উপস্থিত থাকি কোনোৱে চেলফি নুতুলিব এইটোতো হ'বই নোৱাৰে চেলফিয়ে মেইন গতিকে সকলোফালে বৰ্তমান চলি আছে চেলফি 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 কেৱল চেলফি আৰু সঁচাকৈ আজি এটা বহুত বেছি স্মৰণীয় দিন আজি আমাৰ এই আজ্ঞাবাসীৰ কাৰণে আৰু এতিয়া মানে ভাষণৰ মন্তব্যবিলাকো সামৰণি পৰিল আৰু আবেলিলৈ আছে বন্তি প্ৰজ্বলন কাৰ্যসূচী আৰু সঁচাকৈ বহুত কষ্টৰে বহুত আগ্ৰহেৰে কিছু ব্যক্তিয়ে সকলো ব্যক্তি যে ইয়াতে মানে সমানভাৱে কাম কৰিছে তেনে নহয় কিছুমান মানুহৰ হয়তো বহুত বেছি কষ্ট কৰিবলগীয়া হৈছে আজি এই দিনটো উদযাপন কৰিবৰ কাৰণে আৰু তেখেতসকলক মোৰ ফালৰ পৰা বহুত বেছি ধন্যবাদ কাৰণ তেখেতে আগভাগ লৈ যে এইখিনি অনুষ্ঠান সাফল্যমণ্ডিবলৈ কৰিবলৈ যে আগবাঢ়ি আহিছে নিজৰ কাম বনৰ মাজেদি সেইকাৰণে বহুত বেছি ভাল লাগিছে আৰু এইটো হৈছে মহাৰাজ বংশৰ উদ্বোধনী গীতটো ইয়াতে স্মৃতি তৰ্পণ আৰু আজি দিনটো লগ পোৱা কেইগৰাকীমান ফ্ৰেণ্ড আৰু বিগ ব্ৰ চিষ্টাৰ ব্ৰাদাৰৰ ফটো দেখুৱাইছোঁ শেষত চাকচোন আৰু আজি দিনটো স্মৃতিৰূপে আৰু এয়া মোৰ কাষৰজন হৈছে অৰ্চনা মোৰ ক্লাছ ফ্ৰেণ্ড আৰু লগত থকাজন হৈছে বিলিয়াম মোৰ লগৰ কংকনৰ ৱাইফ আৰু এয়া ৰীতিস্মিতা নিজৰা জুপিতৰা বিগ চিষ্টাৰ ফ্ৰেণ্ড বুলি ধৰি ল'ব পাৰি আৰু এয়া নিজৰা বিগ চিষ্টাৰে হয় কিন্তু ফ্ৰেণ্ডে আৰু এয়া মৃদুল ডেভিড ৰীতিস্মিতা নিজৰা জুপিতৰৰ সৈতে মই আৰু এতিয়া আমি ঘৰলৈ যাওঁ আৰু মোৰ লগত এইজনী মোৰ ননন হয় বৰষা আহিছিল পিছফালে উঠি আৰু এতিয়া ঘৰলৈ যাওঁ বাই বাই আজিৰ দিনটোত সকলোকে লগ পাই বহুত বেছি ভাল লাগিল